স্মাৰ্ট মিটাৰ বন্ধৰ দাবীত আজি ওলাই আহিছে হাবি গাঁওবাসী ৰাইজ সকলো গাঁওবাসীয়ে একত্ৰিত হৈ স্মাৰ্ট মিটাৰ বন্ধৰ দাবীত আজি যি বিদ্যুৎ নিয়ন্ত্ৰণ কক্ষ আছে বৰহুলাত তাত আহি প্ৰতিবাদ সাব্যস্ত কৰিছে মই পোনে পোনে নিউজ এটিন অসম ৰিচাৰসকলক দেখুৱাইছোঁ এনেদৰে সকলো গাঁওবাসী আহি পেনি আহি ইয়াত যি বিদ্যুৎ নিয়ন্ত্ৰণ কক্ষ আছে তাত পোনে পোনে আহি তেনেদৰে তেওঁলোকে স্মাৰ্ট মিটাৰ বন্ধৰ দাবী তেনেদৰে প্ৰতিবাদ সাব্যস্ত কৰিছে আৰু গাঁওবাসী আছে মই পোনে পোনে যাম তেওঁলোকৰ আচলতে মন্তব্য ল'ম মই আপোনালোকৰ মাধ্যমৰ জৰিয়তে সকলোকে মই মোৰ ফালৰ পৰা আমাৰ সকলো ৰাইজৰ ফালৰ পৰা আপোনালোকক আন্তৰিক শুভেচ্ছা জনাইছোঁ যে আপোনালোকে আমাৰ লগত সহযোগিতা অংশগ্ৰহণ কৰাৰ বাবে আমাৰ এতিয়া বিদ্যুতৰ কাৰণে আমি বহুত মানে মাধমি আমাৰ খাবলগীয়া হৈছে আমি আমাৰ আপোনালোকৰ চেনেলৰ যোগেদি আমাৰ মুখ্যমন্ত্ৰী মহোদয়ক আমি বিশেষভাৱে অনুৰোধ কৰিছোঁ আমাৰ আগৰ বি পি এল মিটাৰ পুনৰ সংযোগ কৰক আৰু স্মাৰ্ট মিটাৰ পৰিহাৰ কৰক আমাৰ দুখীয়া ৰাইজে আমাৰ কেনেকৈ আমাৰ বিল দিব আমি মানে ভাবি আমি মানে ভাবি পাৰ পোৱা নাই আমাৰ মানে দিন হাজিৰা কৰা খোৱা মানুহ আলুগুটি দাইলকে কিনিবনে নে বিলকে দিবনে ল'ৰা ছোৱালীকে পঢ়া শিক্ষা কৰিব দান দিবনে কি কৰিব আমি মানে গোটেই ৰাইজে আমাৰ অধিষ্ঠ হৈ আজি আমি এই দাবীটো আমি আমি কৰিবলগীয়া হৈছে আমি আমি সেইটো কাৰণে আমি গোটেই ৰাইজে মানে বিশেষভাৱে আমি মহিলাসকলে জৰ্জৰিত হৈছোঁ আমি কি এটকা পইচা আমাৰ দিন হাজৰি কৰিবলৈ আমাৰ কোনো জেগা নাই আমাক কি কৰিব ক'লে যাম পানী এফালে পানীৰ সমস্যা কি কৰিম সেই গতিকে আমি অসমৰ মুখ্যমন্ত্ৰী ডাঙৰীয়াক বিনম্বভাৱে অনুৰোধ কৰিছোঁ অতি সোনকালে আমাক স্মাৰ্ট মিটাৰটো বন্ধ কৰি য'ত য'ত সংযোগ কৰিছিলে সকলোখিনি এৰুৱাই আমাৰ পুনৰ বি পি এল মিটাৰ সংযোগ কৰক আমাৰ যদি আমি তেখেতলোকক আমি ভোট দি জিকালোঁ এতিয়া যদি আমাক বিশেষভাৱে যদি আমি মিটাৰটোকে আমাক যদি বি পি এল মিটাৰটো দি যদি আমাক উপকৃত নকৰে তেওঁ কি কাৰণে কেনেকৈ ধৰণে আমাক সহায় কৰিব তেতিয়াহ'লে তেখেতে তেখেতে নিজে গাড়ী দখল কৰি তেখেতৰ নিজৰ অৰ্থ সম্পত্তি গোটাইছে কিন্তু আমাৰ মুখলৈ আমাৰ জনসাধাৰণৰ মুখলৈ কোনো দিন তেখেতে চোৱা নাই ইমান ধৰণৰ বস্তু পাতি দাম তাতে তাৰ ওপৰত আকৌ স্মাৰ্ট মিটাৰটো লগাই দুহেজাৰ তিনি হেজাৰ টকা আহিছে মাহেকে আমি কেনেকৈ আমি বিল পৰিশোধ কৰিম আমাৰ যদি কেনেবাকৈ যদি আমি বিল পৰিশোধ কৰিব নোৱাৰোঁ তেতিয়াও আমি কোনোপধ্যে আমাৰ জনসাধাৰণ জগৰীয়া নহয় আমি কেনেকৈ দিম হয় তেওঁলোকে মুখ্যমন্ত্ৰী ডাঙৰীয়াক অনুৰোধ জনাইছে যে বিনম্ৰ তেওঁলোকৰ স্মাৰ্ট মিটাৰ পঢ়ি বন্ধ কৰি পিনি আগত বি পি এল মিটাৰ সংযোগ কৰিব লাগে বিভিন্নজন লোক আছে মই তেওঁলোকৰ প্ৰতিক্ৰিয়া ল'ম দাদা আপোনালোকে গাঁওবাসী আজি ওলাই আহিছে একত্ৰিতভাৱে মুখ্যমন্ত্ৰীক অনুৰোধ জনাইছে পু পুনৰ পুৰণা যি বি পি এল মিটাৰ সংযোগ কৰিবৰ কাৰণে কি ক'ব এতিয়া হয় আমি আমাৰ কাকোডোঙা হাবি গাঁওবাসী কাকোডোঙা হাবি গাঁওবাসী ৰাইজে আমি আজি ওলাই আহিছোঁ সকলোৱে মাৰ পানী ওলাই আহিছোঁ অসম চৰকাৰে যি যি স্মাৰ্ট মিটাৰ ব্যৱস্থা কৰিছে এতিয়া গাঁও অঞ্চলত বা অসমৰ সমগ্ৰ অসমতে স্মাৰ্ট মিটাৰ ব্যৱস্থাটো অতি সোনকালে মানে পৰিহাৰ কৰিব লাগে আমি এইটো কাৰণে কৈছোঁ যে এমাহত যিটো প্ৰি পেইড ছিষ্টেম আগতীয়াকৈ পইচা দিয়া ছিষ্টেমটো আমাৰ গাঁও অঞ্চলৰ ৰাইজে কৰিব নোৱাৰে কেতিয়াও আৰু এইটো ক্ষেত্ৰত আমাৰ আৰু বহুত অসুবিধা আছে অসম চৰকাৰে যি ব্যৱস্থাটো কৰিছে এই যে আমি গম পাইছোঁ যে এঘৰ মানুহৰ এমাহত প্ৰায় বাইছশ বা পঁচিছশ টকালৈকে মি মানে স্মাৰ্ট মিটাৰত বিলৰ পৰিশোধ কৰিবলগীয়া হৈছে এইটো কেনেকুৱা ধৰণৰ কথা আমাৰ গাঁও অঞ্চলত সাধাৰণতে তিনিশ চাৰিশ টকাৰ ভিতৰত বিল আহে আৰু তাৰপিছত কেনেবাকৈ বাঢ়িলেও আমাৰ পাঁচশ ছশ টকাৰ ওপৰত নহয় কিন্তু এতিয়া স্মাৰ্ট মিটাৰৰ যোগেদি আমাক শোষণ কৰাৰ এটা ব্যৱস্থা কৰিছে ৰাইজে অসম চৰকাৰে আমাক এটা মানে সাধাৰণ ৰাইজক শোষণ কৰাৰ ব্যৱস্থা কৰিছে গতিকে এই ব্যৱস্থাটো আমি কেতিয়াও মানি ল'ব নোৱাৰোঁ আমি কেতিয়াও মানি ল'ব নোৱাৰোঁ এই ব্যৱস্থাটো অতি শীঘ্ৰে পৰিহাৰ কৰিব লাগিব আৰু আমি স্মাৰ্ট মিটাৰ সংযোগ কৰিলে আমাৰ এই অঞ্চলত কাৰো ঘৰতে স্মাৰ্ট মিটাৰ আমি সংযোগ কৰিবলৈ নিদিওঁ যদি কিবা কাৰণত সংযোগ কৰে আমি স্মাৰ্ট মিটাৰ উঘালি পেলাই দিম বিভিন্ন এজন লোক আছে মই দেখুৱাই থওঁ এনেদৰে গাঁৱে গাঁওবাসী যি স্মাৰ্ট মিটাৰ অতিষ্ঠ হৈ পেনি তেওঁলোকে মাৰ বান্ধি থিয় হৈছে আৰু সকলোৱে হাত প্লে' কাৰ্ড লৈ পিনি হাত হাতে প্লে কাৰ্ড লৈ মি স্মাৰ্ট মিটাৰ বন্ধৰ দাবীত এনেদৰে প্ৰতিবাদ সাব্যস্ত কৰিছে আৰু তেওঁলোকে মিটাৰ লগত লৈ আহিছে আৰু বন্ধৰ দাবীত এনেদৰে তেওঁলোকে প্ৰতিবাদ সাব্যস্ত কৰিছে যি বৰহোলা বিদ্যুৎ নিয়ন্ত্ৰণ কক্ষ আছে তাত তেওঁলোকে এনেদৰে প্ৰতিবাদ সাব্যস্ত কৰিছে মই পোনে পোনে যাম ইয়াত তিতাবৰ বিদ্যুৎ সংবন্ধৰ বিষয়াসকল আছে তেওঁলোকৰ পৰা পোনে পোনে তেওঁলোক ছাৰ আজি গাঁওবাসী ওলাই আহিছে তেওঁলোকে প্ৰতিবাদ সাব্যস্ত কৰিছে স্মাৰ্ট মিটাৰ বিৰুদ্ধে আপোনালোকৰ লগত আহিছে কি কৰিব নাই এতিয়া আপুনি কি হৈছে যোনটো স্মাৰ্ট মিটাৰ লাগি আছে সেইটো আপোনাৰ গভৰ্ণমেণ্ট অফ ইণ্ডিয়াৰ ফ্লেক্সিব লাগি আছেগৈ জেগাই জেগাই গোটেই আপোনাৰ গাঁৱতো লাগিছে আৰু টাউনৰ এৰিয়াটো লাগিছেগৈ সেই হিচাপতে আমিও যিহেতু ওপৰৰ নিৰ্দেশনা মানি আমাৰ ইনষ্টলেচনবিলাক চলি আছেগৈ আৰু তেওঁলোকে যদি কিবা প্ৰব্লেম পাইছে আমাৰ যিহেতু উপ সংমণ্ডল অফিচটো আছিল আহিলে আমি তেওঁলোকে যিবিলাক সমস্যা আছে আমি তেওঁলোকৰ সমস্যাবিলাক পূৰণ কৰি মানে সমাধা কৰিবলৈ আমি চেষ্টা কৰিম আৰু হয় তেওঁ এক সুন্দৰ কথা কৈছে কাৰণ ওপৰত যি নিৰ্দেশ নিৰ্দেশটো তেওঁ পালন কৰিবই লাগিব আৰু সেইবাবে তেওঁলোকে আজি গাঁওবাসীয়ে মুখ্যমন্ত্ৰীলৈ তেওঁলোকে স্মাৰক পত্ৰ পেৰ কৰিবলৈকে আমি জানিবলৈ দিছে আৰু মুখ্যমন্ত্ৰী ডাঙৰ দিয়াক তেওঁলোকে বাৰম্বাৰ অনুৰোধ জনাইছে কাৰণ তেওঁলোকে খাটি খোৱা দিন হাজিৰা কৰি অতিবাহিত কৰা একো একোটা পৰিয়াল তেওঁলোকে ইমান বিদ্যুৎ বিল বহন কৰিব নোৱাৰে আৰু এই বিদ্যুৎ বিল বহন নকৰিব নোৱাৰিলে তেওঁলোকে বিদ্যুৎ সংযোগৰ পৰা কৰ্তন কৰা হ'ব সেইকাৰণেতো বাৰম্বাৰ মুখ্যমন্ত্ৰী ডাঙৰীয়াক অনুৰোধ জনাইছে তেওঁলোকে এই পুৰণা যি বি পি এল মিটাৰ সংযোগ কৰিবৰ বাবে